নমস্কাৰ, মই অক্সিতাই সমূহ নিউজ আছাম এইটৰ সমূহ দৰ্শকক স্বাগতম জনাইছো। পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বটদ্ৰৱা থানত আয়োজন কৰিছে দৌল মহোৎসৱ। আজি দ্বিতীয় দিনা সমগ্ৰ বটদ্ৰৱাৰ হৰিনামৰ ধ্বনিৰে আকাশ বতাহ কঁপাই তুলিছে। বটদ্ৰৱা থানত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱৰ সমাগম হোৱা দেখা গৈছে। আজি দ্বিতীয় দিনা বটদ্ৰৱা থানত উপস্থিত হৈছে কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। লাগিছে আগেও এনেকৈ আহোঁ যদিও বাৰু এনেকৈ গাবলৈ সুবিধা নাপাওঁ, কিন্তু এইবাৰ আমি সুবিধা পাই ভাল পাইছোঁ। মুৰাগুৰি লালুংগাঁৱৰ পৰা আহিছোঁ। হয়, ভগৱানৰ ওচৰত এতিয়া প্ৰাৰ্থনা কৰিছোঁ আমি যাতে আৰু আগুৱাই যাব পাৰোঁ, এনেই ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। ভালে লাগিছে ইয়ালৈ আহি, বহুত মানুহ দেখিছোঁ, বহুত বহুত দূৰৰ পৰা মানুহে দৰ্শন কৰিবলৈ আহিছে, ভালেই লাগিছে। আহি মানুহবোৰক দেখিও ভাল লাগিছে। ভোমৰাগুৰি লালুংগাঁও গুৰু ওচৰত আৰু কি আৰু, চবৰে এইটো এটা হোৱাটোৱে বিচাৰোঁ, চবৰে ভাল হোৱাটোৱে বিচাৰোঁ, নিজেও ভাল হোৱাটোৱে বিচাৰোঁ। চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁও, উন্নত মানৰ চিকিৎসা সেৱা, অভিজ্ঞ চিকিৎসক, 24/7 ইমাৰজেঞ্চি সেৱাৰে আপোনাৰ আপোন চহৰ মৰিগাঁৱত চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁও। এপেণ্ডিক্স গল্ড ব্লাডাৰ চিজাৰিয়ান অপাৰেশ্যন অতি ন্যূনতম খৰচতে সম্পন্ন কৰা হয়। আল্ট্ৰাচাউণ্ড, এক্সৰে, ECG সকলো ধৰণৰ পৰীক্ষাই উপলব্ধ। ইয়াৰ লগতে হস্পিটেলৰ ভিতৰতে ফাৰ্মাচীত সকলো ধৰণৰ ঔষধো পাব। যিকোনো জৰুৰীকালীন সেৱা, ডক্টৰৰ সবিশেষ আৰু আগতীয়া বুকিঙৰ বাবে এতিয়া যোগাযোগ কৰক চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁৱৰ সৈতে। তেওঁলোকৰ যোগাযোগ নম্বৰ 8822686715। তেওঁলোকৰ ঠিকনা মৈধালী পথাৰ, দমাল ৰোড, মৰিগাঁও।